দুটো সংবাদৰ সৈতে ষ্টুডিঅত মপাপুৰি এআইচিচিৰ সভাপতি মালিকাৰ্জুন খাৰ্গে আৰু পুত্ৰ তথা কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়াংক খাৰ্গেৰ বিৰুদ্ধে প্ৰতিবাদ দুই পিতা পুত্ৰৰ বিৰুদ্ধে জাগিৰোডত উত্তাল প্ৰতিবাদ বিজেপিৰ মন্ত্ৰী পিজুস হাজৰিকাৰ নেতৃত্বত বিশাল প্ৰতিবাদী সমদল জাগিৰোডত নিৰ্মাণ হৈ থকা সেমিকন্ডাক্টৰ প্ৰকল্প অসমৰ পৰিৱৰ্তে কৰ্ণাটকত হ'ব লাগে বুলি মন্তব্য কৰিছিল প্ৰিয়াংক খাৰ্গে অসমৰ যুৱক যুৱতীৰ দক্ষতা আৰু গৱেষণাৰ অভাৱ বুলি অসমীয়া কুকলুঙা কৰিছিল কৰ্ণাটকৰ মন্ত্ৰীগৰাকীয়ে ছয়াবস্তি গাঁৱত ডাইনি সন্দেহত এগৰাকী মহিলাক হত্যা কোঠাৰে কাটি হত্যা কৰে পুনিয়া উৰাং নামৰ এগৰাকী মহিলাক পানেৰী থানাত আত্মসমৰ্পণ কৰে হত্যাকাৰীয়ে চুলুঙত পূজাৰ সময়ত এখন টোলগেট মুকলিৰ সিদ্ধান্তক লৈ সৰব বিধায়ক অখিল গগৈ টোলগেট মুকলিৰ সিদ্ধান্তক জনগণ বিৰোধী আখ্যা বিধায়কগৰাকী অসমক টোলগেট মুক্ত কৰাৰ আহ্বান অখিল গগৈ আজি পৰ্যটকৰ বাবে মুকলি হ'ল বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰ উদ্যান পৰ্যটকক আদৰিবলৈ সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰ উদ্যান কৰ্তৃপক্ষ ফাৰি মুকলি কৰে উদ্যান কৰ্তৃপক্ষই বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে মুকলি কৰে জীপ ছাফাৰী সংগদীয় অতুল বৰা কেশৱ মহন্ত সাংসদ কামাখ্যা প্ৰসাদ দাসাই ভয়ংকৰ বানত বিধ্বস্ত হিমালয়ান দেশ নেপাল নেপালত হোৱা বান ভূমিস্খলনৰ ফলত এই পৰ্যন্ত মৃতকৰ সংখ্যা 217 জনলৈ বৃদ্ধি পাইছে বানপানীৰ লগতে ভূমিস্খলনে চুবুৰীয়া ৰাষ্ট্ৰ নেপালক ধ্বংসস্তূপত পৰিণত কৰিছে নেপালৰ পৰা অহা পানীয়ে উত্তৰ আৰু পশ্চিম বিহাৰতো বিধ্বংসী ৰূপ ধাৰণ কৰিছে বান ভূমিস্খলনত 150 শতাধিক লোক আহত হোৱাৰ লগতে সন্ধানহীন হৈ আছে আন কেইবাজনো লোক 500 শতাধিক লোকক দুৰ্দশাগ্ৰস্ত অঞ্চলৰ পৰা উদ্ধাৰ কৰা হৈছে কৰ্ণাটকৰ মুখ্যমন্ত্ৰী চিদ্দাৰামায়াৰ বিৰুদ্ধে সোমবাৰে ইডিয়ে ৰুজু কৰিছে গোচৰ কৰ্ণাটকৰ লোকায়ুক্তক দিয়া এটা অভিযোগৰ ভিত্তিত ইডিয়ে মুখ্যমন্ত্ৰী চিদ্দাৰামায়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰে এম ইউ ডি এ কেলেংকাৰীৰ চিদ্দাৰামায়াৰ বিৰুদ্ধে ধন জালিয়াতিৰ অভিযোগেৰে ৰুজু হৈছে গোচৰ মহীশূৰ পৌৰ উন্নয়ন কৰ্তৃপক্ষই মুখ্যমন্ত্ৰীৰ পত্নীক অবৈধভাৱে ভূমিৰ আবণ্টন দিয়াৰ অভিযোগ উত্থাপন হৈছে কেন্দ্ৰীয় সংস্থাটোৱে চিদ্দাৰামায়াৰ লগতে পত্নী বি এম প্ৰভাতী খোলখালী মল্লিকাৰ্জুন স্বামী আৰু দেৱৰাজুৰ বিৰুদ্ধেও গোচৰ ৰুজু কৰিছে মাইচুৰৰ লোকায়ুক্ত আৰক্ষীক 27 ছেপ্টেম্বৰত আটাইকেইজনৰ বিৰুদ্ধে দাখিল কৰা হৈছিল অভিযোগ মঙলবাৰে পুৱতি নিশা দেহাৱসান ঘটে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰীক্ষা নিয়ন্ত্ৰক ডঃ শুভজ্যোতি চৌধুৰী উচ্চ ৰক্তচাপজনিত ৰোগত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি লয় পৰীক্ষা নিয়ন্ত্ৰকগৰাকীয়ে অসমৰ কৃষি বিশ্ববিদ্যালয়ৰ উদ্যোগত গ্ৰাম্য কৃষি অভিজ্ঞতা আঁচনি ৰূপায়ণ চতুৰ্থ বৰ্ষৰ প্ৰথম ষান্মাসিকৰ এই আঁচনিৰ অধীনত ছমাহ গ্ৰাম্য কৃষি পথাৰত কৃষি আৰু কৃষক সম্পৰ্কীয় শিক্ষা প্ৰদান কৰা হয় এই সম্পৰ্কত নুমলীগড়ৰ ধুদাং গাঁৱত বিশেষ অনুষ্ঠান ৰূপায়ণ কৰা হৈছে জালুকবাৰীৰ উৰণীয়া সেতুত অবৈধ পাৰ্কিং উৰণীয়া সেতুৰ ওপৰত গধুৰ বাহনৰ ডাবল পাৰ্কিঙৰ ফলত যাতায়াতত অসুবিধাৰ সন্মুখীন সাধাৰণ লোক অবৈধ পাৰ্কিং দেখিও নীৰৱ আৰক্ষী গহপুৰত গাঁৱে গাঁৱে ৰিপুণ বৰাই চলাইছে জনসম্পৰ্ক অভিযান ৰাইজৰ মনৰ বতৰা ল'বলৈ ঘৰে ঘৰে গৈছে প্ৰাক্তন সাংসদ ৰিপুণ বৰা এই অনুষ্ঠানত মুখ্যমন্ত্ৰী কঠোৰ সমালোচনা নেতাগৰাকীয়ে আহিনৰ পথাৰত সুৰ পোকৰ আক্ৰমণ কলিয়াবৰৰ বেচেলিমাৰী পথাৰত সুৰ পোকৰ আক্ৰমণত বিনষ্ট কৃষকৰ হেঁপাহৰ ধাননি বিঘাই বিঘা শালি ধানৰ খেতি নষ্ট হোৱাত চিন্তিত হৈ পৰিছে চহা কৃষক কন্যাৰ চিকিৎসাৰ বাবে মুখ্যমন্ত্ৰীৰ সহায় বিচাৰি নগাঁও প্ৰেছ ক্লাবত এগৰাকী মাতৃ কন্যা বৃক্ক ৰোগৰ চিকিৎসাৰ বাবে অপাৰগ মাতৃয়ে সংবাদ মাধ্যমৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ জনালে কাটৰ আহ্বান অসম গণ পৰিষদত যোগ দিয়াৰ যুঁজা প্ৰাক্তন আছু নেতা অমৰজ্যোতি ফুকনৰ অমৰজ্যোতি ফুকনৰ নেতৃত্বত অগপত যোগ দিব আছুৰ বহু ন পুৰণি নেতাই পুৰণি গুদামৰ বাপুজী হলত যোগদান কাৰ্যসূচী অসম আৰক্ষী দিৱস উপলক্ষে প্ৰতিগৰাকী আৰক্ষীলৈ শুভেচ্ছা আৰক্ষী সঞ্চালক প্ৰধানক আমি যিখিনি পাৰোঁ সদায় কৰি যাম আমি সদায় অসমৰ ৰাইজৰ সৈতে আছো বুলি মন্তব্য কৰে ডিজিপি চিপি সিঙে আজি অসম আৰক্ষী দিৱস ধেমাজিৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত অসম আৰক্ষী দিৱস উদযাপন পতাকা উত্তোলনেৰে আৰম্ভ হয় আৰক্ষী দিৱসৰ কাৰ্যসূচী সমগ্ৰ ৰাজ্যৰ সমান্তৰালভাৱে দক্ষিণ শালমৰা মানকাছৰ জিলাতো উদযাপন অসম আৰক্ষী দিৱস আৰক্ষী অধীক্ষক হৰেণ তকবীৰ উপস্থিতিত বিভিন্ন কাৰ্যসূচীৰে উদযাপন হয় অসম আৰক্ষী দিৱস বোমা সংস্থাপন প্ৰসংগত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ডিজিপি জেপি সিঙে আৰক্ষীৰ হাতত বোমা সংস্থাপন কৰোতাসকলৰ বিৰুদ্ধে সকলো তথ্য আছে বুলি উল্লেখ কৰে জেপি সিঙে তেওঁলোকে সকলো স্বীকাৰ কৰা বুলিও মন্তব্য কৰে ডিজিপি সিঙে প্ৰবঞ্চক দীপাংকৰ বৰ্মন আৰু দালাল দুলাল বৰা প্ৰসংগতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰে জেপি সিঙে দীপাংকৰ বৰ্মন সন্দৰ্ভত সকলো তথ্য উলিয়াই থকা হৈছে দুলাল বৰাৰ বিৰুদ্ধেও তদন্ত কৰি থকা হৈছে
বিজুলী ভৱনৰ সন্মুখত ৰাইজৰ দলৰ প্ৰতিবাদ স্মার্ট মিটাৰ পৰিহাৰ কৰাৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰে ৰাইজৰ দলে বিজুলী ভৱনৰ শীৰ্ষ বিষয়াক জবাবদিহি প্ৰতিবাদকাৰীসকলৰ ধেমাজি সিসিবৰ গাঁৱৰ আমগুৰিত খাদ্যৰ সন্ধানত ওলাই অহা বন্যহস্তীৰ মৃত্যু পথাৰত পকা ধান খাবলৈ আহোঁতে মৃত্যু হয় হাতীটোৰ পথাৰত থকা বিদ্যুতৰ তাঁৰত লাগি হাতীটোৰ মৃত্যু হোৱাৰ সন্দেহ ৰহাৰ বেবেজিয়া ডিঙৌ বাংঠাই গাঁও পঞ্চায়তত উপস্থিত অসম বিধানসভাৰ প্ৰাককালন কমিটিৰ দল ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনৰ অধ্যক্ষতাত আহে দলটো পৰিদৰ্শন কৰে কেইবাটাও উন্নয়নমূলক আঁচনি আজি আদালতত হাজিৰ কৰোৱা হ'ব তানিয়া কুমাৰী তিনিদিনৰ আৰক্ষী জিম্মাত আছিল মাতৃ সন্তান তানিয়া স্বাস্থ্য পৰীক্ষাৰ বাবেও লৈ যোৱা হয় তানিয়াক বিশ্বনাথ চাৰিআলিৰ বৰগোলাৰ সন্মুখত পিষ্টলসহ তিনি যুৱকক আটক কৰা হৈছে যুৱককেইজনৰ বাহনৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু পৰিমাণৰ নকল টকাৰ উকা কাগজ বিশ্বনাথ ঘাটৰ দিশৰ পৰা আহিছিল তিনি যুৱক স্বচ্ছ ভাৰত অভিযানৰ দশম বৰ্ষপূৰ্তি উপলক্ষে ৰিলায়েন্স জিঅ'ৰ বিশেষ অভিযান অসমৰ স্বচ্ছতা হি সেৱা 2024 শীৰ্ষক অভিযানৰ আয়োজন ৰিলায়েন্স জিঅ'ৰ অসমৰ 500ৰো অধিক জিঅ' কৰ্মচাৰী এই স্বচ্ছতা অভিযানত ভাগ লয় ৰিলায়েন্স জিঅ'ৰ কৰ্মচাৰীসকলে অসমৰ মুঠ 26খন চহৰত একেলগে একে সময়তে স্বচ্ছতা অভিযান কাৰ্যসূচীত অংশগ্ৰহণ কৰে সমাজত স্বচ্ছতা আৰু বহনক্ষম আৱৰ্জনা ব্যৱস্থাপনা শক্তিশালী কৰাৰ উদ্দেশ্যে ৰিলায়েন্স জিঅ'ই গ্ৰহণ কৰে এই কাৰ্যসূচী আজি জম্মু কাশ্মীৰত বিধানসভা নিৰ্বাচনৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ পুৱা 7 বজাৰ পৰা ভাৰতীয় সেনাৰ চিকিৎসা সেৱা সঞ্চালক পদত অধিষ্ঠিত হোৱা আৰটি চাৰিনে প্ৰথমগৰাকী মহিলা ভাৰতীয় সেনাবাহিনীৰ চিকিৎসা বিভাগৰ শীৰ্ষ পদত অধিষ্ঠিত হোৱা আৰটি চাৰিনে সেনাৰ চিকিৎসাজনিত সকলো সমস্যাৰ সন্মুখৰ পৰা নেতৃত্ব দিব ভাৰতীয় প্ৰতিৰক্ষা সেৱাৰ চিকিৎসা সম্পৰ্কীয় সকলো কাম কাজৰ দায়িত্বত থাকিব চাৰিনে চেন্নাইৰ হাস্পতালত চিকিৎসাধীন দাক্ষিণাত্যৰ ছুপাৰষ্টাৰ ৰজনীকান্ত সোমবাৰে নিশা পেটৰ বিষত আক্ৰান্ত হৈছিল দাক্ষিণাত্যৰ ছুপাৰষ্টাৰগৰাকী নিশাই চেন্নাইৰ এপল' হাস্পতালত ভৰ্তি কৰোৱা হয় অভিনেতাগৰাকীক বলিউডৰ অভিনেতা তথা শিৱসেনাৰ নেতা গোবিন্দ গুলীবিদ্ধ গোবিন্দাৰ ভৰিৰ আঁঠুত লাগিছে গুলী গোবিন্দাৰ অনুজ্ঞাপত্ৰ থকা ৰিভলভাৰৰ পৰা ভুলবশতঃ গুলী চলি আঘাতপ্ৰাপ্ত হয় অভিনেতাগৰাকী দেশত পুনৰ বাণিজ্যিক চিলিণ্ডাৰৰ দাম বৃদ্ধি 19 কিলোগ্ৰাম বাণিজ্যিক চিলিণ্ডাৰত 50 টকাকৈ বৃদ্ধি দিল্লীৰ প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰৰ দাম হ'লগৈ প্ৰায় 1741 টকা বোকাজানৰ পাইকাৰী মাছ ব্যৱসায়ীৰ পৰা অতিৰিক্ত গুণ্ডাকৰ লোৱাৰ অভিযোগত অপ্ৰীতিকৰ পৰিৱেশ বোকাজানৰ মৎস্য ব্যৱসায়ীসকলে বজাৰখনত চিণ্ডিকেট চলাৰ অভিযোগ উত্থাপন কৰিছে অনিৰ্দিষ্টকাললৈ ব্যৱসায় বন্ধ হুংকাৰ মৎস্য ব্যৱসায়ী বঙাইগাঁও জিলাৰ খোৰা গাঁৱত কৃষি গৱেষণা কেন্দ্ৰৰ বাবে আবণ্টিত ভূমি বেদখলেৰে অব্যাহত কৃষি কাৰ্য ভূমিখিনি শীঘ্ৰে বেদখলমুক্ত কৰাৰ হুংকাৰ সাংসদ ফণীভূষণ চৌধুৰী বেদখলীকৃত অঞ্চল পৰিদৰ্শন সাংসদগৰাকী ছেমি কণ্ডাক্টৰ বিতৰ্কক লৈ কংগ্ৰেছৰ বিৰুদ্ধে বিজেপিয়ে প্ৰতিবাদ কৰাক লৈ প্ৰতিক্ৰিয়া জাকিৰ হুছেইন চিকদাৰৰ চৰকাৰে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আছে বুলি কটাক্ষ বিধায়কগৰাকী ৰাজপথত বিজেপিয়ে আন্দোলন কৰিলে চৰকাৰে চৰকাৰ কোনে চলাব বুলিও কৰিলে প্ৰশ্ন দুৰ্গা সমিতিলৈ ৰাজ্য চৰকাৰৰ উপহাৰ প্ৰতিখন পূজা সমিতিয়ে লাভ কৰিব ন্যূনতম 10,000 টকাৰ অনুদান অনুদান বিচাৰি ডিছপুৰলৈ গৈছে আবেদনৰ গোট শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ আন্তৰ্জাতিক জ্যেষ্ঠ নাগৰিক দিৱস পালন অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে সাংস্কৃতিক মন্ত্ৰী বিমল বৰা উপস্থিত থাকে গায়িকা সন্ধ্যা মেনন মালবিকা বৰাকে ধৰি কেইবাগৰাকীও অভিনেতা অভিনেত্ৰী আৰু সাংবাদিক কলাকবাৰীৰ ৰজাপুখুৰীৰ দুটা পৰিয়ালৰ চুৰে চলালে চাফাই অভিযান গৃহস্থই ভ্ৰাম্যমান থিয়েটাৰ চাবলৈ যোৱাৰ সুযোগ লৈ লুটি নিলে লাখ লাখ টকাৰ আ অলংকাৰ নগদ ধন একেনিশাই দুটা পৰিয়ালত চুৰিকাণ্ড সংঘটিত হোৱাত নিৰাপত্তাহীনতাত ভুগিছে স্থানীয় ৰাইজ ইউ পি পি এল আৰু বি পি এফ একত্ৰিত হোৱাক লৈ ওলোৱা চৰ্চা সন্দৰ্ভত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ প্ৰতিক্ৰিয়া নিৰ্বাচন আহিছে এনে চৰ্চা ওলাই বুলি মন্তব্য কৰে বিশ্বজিৎ দৈমাৰীয়ে তেওঁ মুখ্য কাৰ্যবাহী পদৰ দৌৰত নাই বুলি ক'লে সংবাদ মাধ্যম হাজো গুৱাহাটী পথৰ পতনিত ৰাজপথ অৱৰোধ কৰে ক্ষুব্ধ ৰাইজে ব্যস্ত ৰাজপথটোৰ দাঁতিত সৃষ্টি হোৱা কৃত্ৰিম বানৰ বানে হাৰাশাস্তিৰ সন্মুখীন হোৱাত ক্ষোভ প্ৰকাশ কৰে ৰাইজে প্ৰায়ে এম্বুলেঞ্চকে ধৰি ৰাজপথত আৱদ্ধ হৈ আছে শসভা আমেৰিকাৰ চিকাগো প্ৰৱাসী অসমীয়া সাক্ষাৎ বৈদেশিক পৰিক্ৰমা বিভাগৰ ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ 4খন ৰাষ্ট্ৰৰ চৰকাৰী ভ্ৰমণসূচী লৈ দেওবাৰে চিকাগো চহৰত উপস্থিত হয় মন্ত্ৰীগৰাকী বিভিন্ন সমস্যাক লৈ প্ৰৱাসী অসমীয়াই কৰা প্ৰশ্নৰ উত্তৰ দিয়ে মন্ত্ৰীগৰাকী ভাৰতক প্ৰতিনিধিত্ব কৰি মেক্সিকোৰ ৰাষ্ট্ৰপতিৰ শপত গ্ৰহণ অনুষ্ঠানত অংশ ল'ব পবিত্ৰ মাৰ্ঘেৰিটাই এই ভ্ৰমণে ভাৰতৰ সৈতে অন্যান্য দেশৰ কূটনৈতিক সম্পৰ্ক অধিক কটকটীয়া কৰিব বুলি আশাবাদী মন্ত্ৰীগৰাকী
তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি নামত ধন সংগ্ৰহ গোৱালপাৰা মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ মুৰব্বী অধ্যাপক মজবুল হক চৌধুৰী সামাজিক মাধ্যমত ভাইৰেল ধন সংগ্ৰহৰ দৃশ্য বহু প্ৰাৰ্থীৰ পৰা লাখ লাখ টকা সংগ্ৰহ অধ্যাপকগৰাকী এনিখাৰ বৰষুণতে বানৰ কবলত পৰিল কাছাৰৰ বৰখলাৰ বিভিন্ন অঞ্চল বানত ডুবিল জাৰিল টলা গাঁৱৰ পঞ্চাশ আৰু অধিক পৰিয়ালৰ ঘৰ চিঞ্জুৰী নদীৰ অবৈধ বেদখলৰ ফলত এই সমস্যা হোৱাৰ অভিযোগ অস্থায়ীভাৱে বন্ধ কৰি দিয়া হয় সংঘাতত লিপ্ত হোৱা গুৱাহাটী বিশ্ববিদ্যালয়ৰ RCC-1 আৰু RCC-2 হোষ্টেল আৱাসীসকলক হোষ্টেল এৰাৰ নিৰ্দেশ দিছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই বিশ্ববিদ্যালয়ৰ আন আৱাসত থকাৰ ব্যৱস্থা দুয়োটা হোষ্টেলৰ আৱাসীক নিশাৰ হাত সংঘটিত এক পথ দুৰ্ঘটনা থিতাতে নিহত এগৰাকী লোক ৰাষ্ট্ৰীয় ঘাইপথত ৰৈ থকা ট্ৰাকত খুন্দিয়াই গুৱাহাটীৰ পৰা নগাঁও অভিমুখী এখন টাটা নেক্সন বাহনে দুৰ্ঘটনাত পতিত আন এগৰাকীৰ অৱস্থা সংকটজনক 13 বছৰে সম্পূৰ্ণ নহ'ল জাতিংগা হাৰাংগা যাওঁ সংযোগী 25 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য 2011 চনৰ পৰা অব্যাহত পথছোৱা নিৰ্মাণৰ কাম ফলত প্ৰতিদিনে পথছোৱা দুৰ্ঘটনাৰ লগতে যান জঁটৰ সৃষ্টি কৰিছে সমস্যা শিৱসাগৰৰ পুৰণি দিখৌ দলঙৰ পৰা নদীলৈ জাঁপ দিয়া গভাই চোৰক গৰু চোৰক আটক কৰিছে ৰাইজে গৰু চুৰি কৰি আহি থকা অৱস্থাত দুৰ্ঘটনাগ্ৰস্ত হৈছিল চোৰটোৰ বাহনখন বৰ্তমান সদৰ থানাৰ লকাপথ থকা চোৰটোৱে নিজকে বচাবলৈ জাঁপ দিছিল নদীলৈ বাক্সা শালবাৰীত চালানবিহীন অবৈধ ডাম্পাৰ জব্দ হিন্দু সুৰক্ষা সেনাৰ কেন্দ্ৰীয় সমিতিয়ে জব্দ কৰিছে চালানবিহীন ডাম্পাৰখন ডাম্পাৰখন কুঠুৰী ঝাৰৰ কুৰবান আলী নামৰ এজনৰ বুলি জানিব পৰা গৈছে ট্ৰাইবেল বেল্ট এণ্ড ব্লক ভংগ কৰি জাগিৰোড টাউন কমিটি গঠনৰ ষড়যন্ত্ৰ কৰাৰ অভিযোগ সদৌ তিৱা ছাত্ৰ সন্থাৰ এই ষড়যন্ত্ৰ বন্ধ নকৰিলে আন্দোলনৰ হুংকাৰ ছাত্ৰ সংগঠনটোৰ দুৰ্গা পূজাৰ পিছতে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধৰ হুংকাৰ মহানগৰীত অব্যাহত চিলনী চোৰৰ তাণ্ডৱ মহানগৰীৰ পৰা ছেপ্টেম্বৰ মাহত চুৰি হৈছে প্ৰায় 5 শতাধিক মোবাইল ফোন বশিষ্ঠ আৰক্ষীয়ে চোৰক কৰায়ত্ব কৰি জব্দ কৰা 100 শতাধিক মোবাইলৰ ভিতৰত 29টা মোবাইল কটালে স্বত্বাধিকাৰীক শিৱসাগৰ চহৰৰ প্ৰৱেশ পথৰ কাষতে থকা পৌৰসভাৰ ড্ৰাম্পিং গাউণ্ডে অস্বস্তিত পেলাইছে ৰাইজক ফুটুকাৰ ফেনত পৰিণত লাখ লাখ টকাৰে জাবৰ পেলাবৰ বাবে নিৰ্মাণ কৰা প্ৰকল্প ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে পেলোৱা জাবৰে সৃষ্টি কৰিছে প্ৰতিগন্ধময় পৰিৱেশ গুৱাহাটীৰ উলুবাৰীত তীব্ৰবেগী বাহনে যুৱতীক খুন্দিওৱা কেন্দ্ৰ কৰি সৃষ্টি হৈ উত্তপ্ত পৰিস্থিতি ঘটনাৰ পাছতে যুৱতীগৰাকীৰ একাংশ বন্ধুৱে বাহনখন ডাউন টাউনত আক্ৰমণ কিছুসংখ্যক মালিক গোষ্ঠীয়ে মানি লৈ প্ৰদান কৰিছে বোনাছ তেজপুৰৰ কৰম উৎসৱত অংশ লৈ চাহ শ্ৰমিকৰ বোনাছ সম্পৰ্কত মন্তব্য মন্ত্ৰী সঞ্জয় কিষাণৰ সন্দেহজনক চীনা নহৰুৰে ভৰি পৰিছে শিৱসাগৰৰ বজাৰসমূহ সন্দেহজনক চীনা নহৰু প্ৰতি কিলোৰ দাম 270 পৰা 280 টকা স্বাভাৱিকতে দেশীয় নহৰুৰ বজাৰ দখল কৰিছে চীনা নহৰুৱে শাৰদীয় দুৰ্গোৎসৱক লৈ ৰাজ্যজুৰি চলিছে ব্যাপক প্ৰস্তুতি ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ মৃৎশিল্পীৰ লগতে পূজা সমিতিসমূহৰ বাঢ়িছে ব্যস্ততা জয়গাঁৱৰ ঐতিহাসিক চণ্ডিকা দেৱালয়তো শ শ বছৰীয়া পৰম্পৰা অনুসৰি চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি দুৰ্গতি নাখিনি দুৰ্গা পূজা সমাগত প্ৰকৃতিয়েও দিছে শাৰদীয় বতৰা এইবাৰ কলকাতাৰ হাওৰাৰ মহিলা ঢাক আৰু শিলচৰৰ অত্যাধুনিক আলোকসজ্জাৰে মুখৰিত হ'ব গহপুৰ স্থায়ী দুৰ্গা মন্দিৰৰ পৰিৱেশ কলিয়াবৰতো দেৱীৰ মৃন্ময় প্ৰতিমাক জীৱন্ত ৰূপ দিয়াত ব্যস্ত মেথিলবীসকল মৃন্ময় মূৰ্তিত অন্তিম পৰশ দিয়া দিনে ৰাতিয়ে কষ্ট কৰিছে মেথিলবীসকলে আমবাগানৰ শতবৰ্ষ গৰকা বাবা লোকনাথ শিল্পালয়তো দেখা গৈছে ব্যস্ততাৰ দিন ৰাতি একাকাৰ কৰি দুৰ্গা প্ৰতিমাত শেষ পৰশ দিয়াত ব্যস্ত এতিয়া দুধনৈ শিল্পী ভাণ্ডাৰৰ শিল্পীসকল দেৱীৰ প্ৰতিমাত ৰং তুলিকাৰে শেষ পৰশ দিছে মেথিলবীসকলে পূজা পৰিচালনা সমিতিসমূহৰ মাজতো চলিছে অঘোষিত প্ৰতিযোগিতা বাইহাটা চাৰিআলি অঞ্চলৰ শতবৰ্ষ গৰকা পুথিমাৰী বাৰোৱাৰী পূজাৰ বাবে প্ৰস্তুতি তুংগত 16 লক্ষাধিক টকাৰ বাজেটেৰে এবাৰ 106 সংখ্যক দুৰ্গা পূজাখনত লক্ষাধিক ভক্তৰ সমাৱেশ হ'ব বুলি আশাবাদী পূজা কমিটি ৰঙীয়া দুৰ্গা পূজাৰ মূৰ্তি নিৰ্মাণৰ বাবে প্ৰয়োজনীয় খেৰ বাঁহ কাঠ মাটি যোগান ধৰিছে মুছলমান সম্প্ৰদায়ৰ লোকসকলে ৰঙীয়াৰ আটাইতকৈ পুৰণি মৃৎশিল্পৰ প্ৰতিষ্ঠান হৈছে অজন্তা শিল্পালয় আৰু তাত দেখা গৈছে ব্যাপক ব্যস্ততা এটা পথৰ বাবে দুৰ্গ উৎসৱৰ আনন্দ ম্লান পৰিব হুলুংগুৰি চাহ বাগিচাৰ শ্ৰমিক ৰাইজক হুলুংগুৰি চাহ বাগিচাৰ মূল পথটো নিৰ্মাণৰ কাম আৰম্ভ কৰিও সম্পূৰ্ণ নকৰা দুৰ্ভোগ ভুগিছে ৰাইজে আদৰ্শ বিটিচিৰ চহৰ অঞ্চলৰ বাট পথৰ বিধ্বস্তৰূপ গোসাইগাঁও চহৰৰ জৰাজীৰ্ণ পথ পূজাৰ পূৰ্বে মেৰামতি নকৰিলে আন্দোলনৰ হুংকাৰ চহৰবাসী বিটিচিৰ নগৰ উন্নয়ন বিভাগৰ কাৰ্যবাহী সদস্য উইলছন হাজদাৰ গৃহ চহৰ গোসাইগাঁও শিৱসাগৰৰ ৰাষ্ট্ৰীয় ঘাইপথত বিলাসী গাড়ীত 20 লক্ষাধিক টকাৰ ট্ৰাক জব্দ যোৰহাটৰ পৰা ডিব্ৰুগড় অভিমুখে গৈ থকা অৱস্থাত জব্দ বাহনখন ট্ৰাক সহ গ্ৰেপ্তাৰ চাৰিশৰ পৰা খায়
কিয়কত আত্মনিৰ্ভৰ অসম অনুষ্ঠানৰ পৰা উভতি অহা বাছ দুৰ্ঘটনাগ্ৰস্ত দুৰ্ঘটনাত আহত এটি শিশু সহ 15জন লোক গুৰুতৰভাৱে আহত দুজন লোকক যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি খবৰ আৰু আছে সময় বিৰতি উত্তম টিএমটি লগা এটো মাই থান উভতি আহিছো বিৰতিৰ পাছত গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰি সেৱাক লৈ যাত্ৰীৰ খুব মধ্যম খণ্ড ঘাটৰ ফেৰী সেৱা ৰজা দুৱাৰলৈ স্থানান্তৰ কৰা যাত্ৰীৰ মাজত অসন্তুষ্টি বন্ধ হৈ থকা ফেৰী সেৱা শীঘ্ৰে আৰম্ভ কৰাৰ দাবী জনালে ৰাইজে এডিআৰী পৰীক্ষা দিবলৈ গৈ দুৰ্ঘটনাত পতিত হৈ জীৱন মৃত্যুৰে যুঁজিছে নগাঁৱৰ কঠিয়াতলীৰ এগৰাকী মহিলাই পৰীক্ষা দিবলৈ গৈ থকা অৱস্থাত বাইক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় মহিলাগৰাকী আৰ্থিকভাৱে পিছপৰা মহিলাগৰাকীক সহায়ৰ আহ্বান চৰকাৰৰ দক্ষিণ কামৰূপৰ চাম্পুপাৰাত ছয় শিশু শ্ৰমিকক উদ্ধাৰ অসম চেণ্টাৰ ফৰ ৰুৰেল ডেভেলপমেণ্ট উদ্যোগত ডি এল টি এফৰ সহযোগত চলিছিল অভিযান চাম্পুপাৰা বিভিন্ন প্ৰতিষ্ঠানত শ্ৰমিক হিচাপে নিয়োজিত হৈ আছিল শিশুকেইটা কোকৰাঝাৰত প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে ৰাষ্ট্ৰীয় এন চি চি হাফ মাৰাথন প্ৰতিযোগিতা 2024 তিনিটা কেটেগৰীত হ'ব 17 নৱেম্বৰত আয়োজিত এই প্ৰতিযোগিতা দেশৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 3000 খেলুৱৈয়ে কৰিব অংশগ্ৰহণ বিপিএছচি কেলেংকাৰী চাৰ্জশ্বীটত নাম নথকা 9 অভিযুক্তক হাজিৰৰ নিৰ্দেশ দিছিল বিশেষ আদালতে 9 অভিযুক্তৰ ভিতৰত মঙলবাৰে আদালতত হাজিৰ হয় 6 অভিযুক্ত বিশেষ ন্যায়াধীশৰ আদালতত হাজিৰ 10 ৰাজপত্ৰিত বিষয়া ন্যায়ালয়ে কেইগৰাকীমানৰ নাম নিজাববীয়াকৈ অন্তৰ্ভুক্ত কৰিছিল অভিযোগনামাত আদালতৰ জামিন আবেদন দাখিল কৰা 10 অভিযুক্তৰ জামিন মঞ্জুৰ কৰা হয় 8 নৱেম্বৰত গোচৰটোৰ পৰৱৰ্তী শুনানি গ্ৰহণ কৰা হ'ব মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে গোলাঘাটৰ ৰাজপথত ওলাল সাধাৰণ জনতা ড্ৰাগছ বিৰোধী বাহিনীৰ উদ্যোগত বাইক ৰেলীৰে ড্ৰাগছ বিৰোধী সজাগতা মাজগাঁৱৰ পৰা আৰম্ভ কৰা হয় বাইক ৰেলী হোজাইৰ কেকু সাপসহ গ্ৰেপ্তাৰ 4 সৰবৰাহকাৰী হোজাইৰ পৰা ৰেলেৰে বিহাৰলৈ সৰবৰাহ কৰাৰ সময়তে গ্ৰেপ্তাৰ কৰা হয় সৰবৰাহকাৰীকেইটাক গ্ৰেপ্তাৰ হোৱা আটাইকেইজন হৈছে বিহাৰৰ 22 ছেপ্টেম্বৰৰ পৰা আজি পৰ্যন্ত সন্ধান নাই মালিগাঁও কালাপানীৰ নিশান কঠেট নামৰ ছাত্ৰজনৰ দেৰাদুনৰ ৰুৰ্কি ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকনলজিৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিল নিশান ঘটনা সন্দৰ্ভত দেৰাদুন থানাত পিতৃ এজাহাৰ দাখিল কৰাৰ পাছতো গুৰুত্ব নিদিয়া ৰখিছো নিৰুদ্দেশ হোৱাৰ দিনাই নিশান কেথেডৰ্ক একাউণ্টৰ পৰা 50,000 টকা ট্ৰান্সফাৰ হৈছিল গুজৰাটৰ এটা ব্যক্তিগত সংস্থালৈ নিশানৰ নিৰুদ্দেশ সন্দৰ্ভত সদৌ অসম গোৰ্খা সন্মিলনে দাখিল কৰিছে এজাহাৰ নলবাৰী পশ্চিম বনভাগ উচ্চতৰ মাধ্যমিক বিদ্যালয় চুৰিকাণ্ড দেওবাৰে নিশা খাটিকুছিস্থিত বিদ্যালয়খনৰ পৰা চুৰি হয় 6টাকৈ বেটাৰী আৰু মনিটৰ আনহাতে বিদ্যালয়ৰ অধ্যক্ষৰ কোঠাটো চুৰে কৰে লণ্ডভণ্ড ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া হিচাপে ডঃ বাবুল চন্দ্ৰ দাসক নিৰ্বাচিত বৰপেটা মাধৱ চৌধুৰী মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক তথা বৰপেটা প্ৰেছ ক্লাবৰ প্ৰাক্তন সভাপতি ডঃ বাবুল চন্দ্ৰ দাস দক্ষিণ কামৰূপৰ চমৰীয়া সমষ্টিৰ বালাগাঁও চৰাঞ্চলৰ দেৱানী মাতাপুৰৰ অৰাজকতা অহেদ আলী দেৱানী নামৰ লোকজনৰ দখলত এখন চৰকাৰী বজাৰ অকল বজাৰেই নহয় ৰাজ্য পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগে আবণ্টন দিয়া বজাৰ গৃহ অহেদ আলী দেৱানীৰ দখলত কলিয়াবৰৰ জখলাবন্ধা এৰি সমাহাৰ কেন্দ্ৰত মৰিশালী সদৃশ পৰিৱেশ বিভাগীয় অমনোযোগিতা জহি খহি গ'ল কেন্দ্ৰটোৰ চৌহদৰ বেৰা সম্প্ৰতি গৰু ছাগলীৰ চৰণীয়া পথাৰত পৰিণত হৈছে এৰি সমাহাৰ কেন্দ্ৰৰ এই বৃহৎ ভূমি পাঠশালা উৰণ সেতুৰ তলত এগৰাকী অচিনাক্ত বৃদ্ধ লোকৰ মৃতদেহ উদ্ধাৰ এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় মৃত ব্যক্তিগৰাকীৰ গাত এখন বগা কাপোৰ দি সামাজিক দায়বদ্ধতা পালন কৰিলে যুৱ ছাত্ৰ পৰিষদৰ কৰ্মীয়ে ৰাষ্ট্ৰপথ সম্প্ৰসাৰণৰ নামত পথ নিৰ্মাণকাৰী সংস্থাৰ বিসংগতিপূৰ্ণ কাম কাজে ৰাইজক বাৰুকৈ জলাকলাত পাইছে গোৱালপাৰা জিলাৰ কৃষ্ণায়নৰ ওপৰত দলং নিৰ্মাণ কাৰ্য আৰম্ভ কৰাৰ পৰাই খহনীয়া কবলত পৰিছে জ্যোতিনগৰ অঞ্চল মহাবাহু ব্ৰহ্মপুত্ৰলৈ অশনি সংকেত আহিন মাহতে শুকাল মহাবাহু ব্ৰহ্মপুত্ৰৰ মাজ অংশত উফন্দি উঠিছে বালিৰ দম যাক লৈ এতিয়া চিন্তিত হৈ পৰিছে সচেতন মহল তেজপুৰত অনুষ্ঠিত হ'ল স্বচ্ছতাৰ ওপৰত দৌৰ ভাৰত চৰকাৰৰ ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰালয়ৰ উদ্যোগত তেজপুৰত অনুষ্ঠিত হয় 5K ফান ৰাণ শীৰ্ষক এক মাৰাথন এই অনুষ্ঠানত উপস্থিত থাকে ভাৰতীয় ফুটবল দলৰ প্ৰাক্তন অধিনায়ক পদ্মশ্ৰী বাইচুং ভুটীয়া অভিনেতা ৰবি শৰ্মা আৰু জনপ্ৰিয় কণ্ঠশিল্পী দীপলীনা ডেকা ধুবুৰীত ভাৰত বাংলা সীমান্ত অঞ্চলৰ গংগাধৰ নৈ ভয়ংকৰ গৰাখহনীয়া গংগাধৰ নৈৰ প্ৰবল গৰাখহনীয়াই এফালৰ পৰা খহাই নিছে মাটি ভেটি সীমান্ত অঞ্চলৰ বিন্নাচৰা পঞ্চায়ত বালাডবা তৃতীয় খণ্ড গাঁৱৰ প্ৰতিও গংগাধৰ নৈ গৰাখহনীয়াই আনিছে ভাবুকি দেশী বিদেশী পৰ্যটকৰ বাবে মুকলি হ'ল মানস ৰাষ্ট্ৰীয় উদ্যান কিন্তু বৰপেটা ৰোড মানস ৰাষ্ট্ৰীয় উদ্যান সংযোগী ঘাইপথটোৰ জৰাজীৰ্ণ অৱস্থাই পৰ্যটকৰ বাবে এক যুগ যুগ ধৰি গোঁসাইগাঁও চহৰৰ মাজমজিয়াত থকা পালপাৰাৰ মৃৎশিল্পীসকলে এই শিল্পৰ লগত জড়িত হৈ আছে নগাঁৱৰ ৰণথলীতো সমাগত দুৰ্গা পূজাৰ ব্যাপক আয়োজন
পেৰিছৰ আইফেল টাৱাৰৰ আৰ্হিত দুগদুগী দুৰ্গা পূজা মণ্ডপত নিৰ্মাণ কৰা হৈছে মণ্ডপৰ দুৱাৰ। দেশৰ তথা ৰাজ্যৰ খেলুৱৈসকলক উৎসাহিত কৰিবৰ বাবে নিৰ্মাণ কৰা হৈছে মণ্ডপভাগ। গোৱালপাৰা দুৰ্গা পূজাৰ প্ৰস্তুতি চলি থকাৰ সমানে দেৱীৰ মৃন্ময় মূৰ্তি তৈয়াৰত ব্যস্ত হৈ পৰিছে খনিকৰসকল। এবাৰ গোৱালপাৰা বাপুজী নগৰৰ মা লক্ষ্মী শিল্পালয়ত ছটা দেৱী দুৰ্গাৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰা হৈছে। উত্তৰ গুৱাহাটীত প্ৰতিমাবিহীন পূজাৰ বাবে চলিছে প্ৰস্তুতি। গুৱাহাটী সীতাচল পাহাৰত অৱস্থিত মাৰ্কেণ্ডেয় মুনিৰ আশ্ৰম খ্যাত দীৰ্ঘেশ্বৰী দেৱালয়ত পাঁচদিনীয়া কাৰ্যসূচীৰে দেৱী দুৰ্গাৰ আৰাধনা কৰা হ'ব। শাৰদীয় দুৰ্গা পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী। মা দুৰ্গাৰ প্ৰতিমূৰ্তি নিৰ্মাণত ব্যস্ত মৃৎশিল্পীসকল, কলাইগাঁৱৰ বিজয়কৃষ্ণ পাল নামৰ মৃৎশিল্পীগৰাকীয়ে 8জনকৈ কৰ্মচাৰীৰ জৰিয়তে দিনে নিশাই দুৰ্গতিনাশিনীৰ মূৰ্তি নিৰ্মাণ কৰি আছে। শাৰদীয় দুৰ্গোৎসৱলৈ মাজত আৰু কেইটামান দিন বাকী। বজাৰত মৃৎশিল্পীসকলৰ ব্যস্ততা। পাঠশালাৰ শিল্পী বঁটাপ্ৰাপক মন্তুপালৰ শিল্পালয়তো কোচবিহাৰৰ পৰা অহা আৰু স্থানীয় প্ৰায় 15গৰাকী মৃৎশিল্পীয়ে দেৱী দুৰ্গাৰ প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ পৰিছে। ৰাজ্য প্ৰান্তে প্ৰান্তে শাৰদীয় দুৰ্গোৎসৱৰ প্ৰস্তুতি। ঢেকীয়াজুলিৰ মা লক্ষ্মী শিল্পালয়ৰ মৃন্ময় শিল্পীসকলেও দিনে নিশাই ব্যস্ত হৈছে দশু পূজাৰ মূৰ্তি নিৰ্মাণত। এইবাৰ শিল্পালয়খনত সাজু কৰা হৈছে 22টা দেৱী দুৰ্গাৰ মূৰ্তি। নিমা হাছাও জিলাত মুঠ 8শতাধিক দুৰ্গা পূজাৰ আয়োজন। ইয়াৰ ভিতৰত জিলা সদৰ হাফলঙত আটাইতকৈ বেছি পূজা হয়। এতিয়া সমাগত দুৰ্গা পূজাক লৈ হাফলঙত প্ৰতিমা নিৰ্মাণৰ কাম ক্ষিপ্ৰ গতিৰে চলি থকা পৰিলক্ষিত হৈছে। মঙলদৈ গেৰিমাৰী গাঁও লক্ষ্মীনাৰায়ণ শিল্পালয় দুৰ্গাৰ প্ৰতিমূৰ্তি নিৰ্মাণত ব্যস্ত মৃৎশিল্পীসকল। প্ৰতি বছৰৰ দৰে এই বছৰো শিল্পালয়খনে 15খনকৈ পূজা কমিটিক মা দুৰ্গাৰ প্ৰতিমূৰ্তি যোগান ধৰিব। চুবুৰীয়া দেশ বাংলাদেশৰ সনাতন ধৰ্মৰ বৃহত্তম ধৰ্মীয় উৎসৱ দুৰ্গা পূজাৰ ব্যাপক আয়োজন কৰা হৈছে। এবাৰ বাংলাদেশৰ 32,666টা স্থানত উদযাপন কৰা হ'ব দুৰ্গা পূজা। পূজা উপলক্ষে সমগ্ৰ বাংলাদেশত কঠোৰ হ'ব আইন শৃংখলা পৰিস্থিতি। আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ। সৰ্বোত্তম টি এম টি লগা এইটো মাইথান ষ্টীল নহয়, সস্তা হয় বছ।